So the next binary representation of integer is ones complement representation. So এতিয়া আমি ones complement representation to কি হয় হেতু বস্তু জানিম ones complement representation to বেলেগ একো নহয় আমি যেটো বিট প্যাটার্ন বা বাইনারি ভ্যালু টু আমি আমাৰ থাকিব সেই বাইনারি ভ্যালু টু আমি চেঞ্জ কৰিব লাগে 1 ৰ পৰা 0 কৰিব লাগে 0 ৰ পৰা 1 কৰিব লাগে হেতুকে কমপ্লিমেন্ট কৰা প্ৰসেস বুলি কয় কমপ্লিমেন্ট মানে উল্টা কৰি দিয়া মানে এক্সচেঞ্জ কৰি দিয়া কমপ্লিমেন্ট মানে যদি 1 থাকে 0 কৰি দিব লাগিব 0 থাকিলে 1 কৰি দিব লাগিব সে সিম্পল एग्जांपल এটা সে প্লাস 10 প্লাস 10 তো আমি কেনেকৈ ৰিপ্ৰেজেন্ট কৰো সো যেতিয়া আমি ones complement represent কৰো ones complement representation of positive number এটা this is what positive number so positive number will be represented in so that will be represented in binary form that is true form যেতিয়া নেকি আমি নাম্বার এটা বাইনারি ফর্ম তো ডাইরেক্টলি উলাইলো কনভার্ট করো বাইনারি লাগে হেতু ট্রু ফর্ম বুলি কয় আৰু ওয়ান্স কমপ্লিমেন্টৰ ক্ষেত্ৰত কি হয় যেতিয়া আমি পজিটিভ নাম্বার এটা ওয়ান্স কমপ্লিমেন্টলি ৰিপ্ৰেজেন্ট কৰো তেতিয়া আমি ডাইৰেক্টলি তাৰ বাইনারি ফর্মটো উলাইলো যেটো এজ ইট ইজ বাইনারি ফর্ম থাকে হেতুকে আমি ৰিপ্ৰেজেন্টেশনৰ কাৰণে ইউজ কৰো সো হেতু ট্রু ফর্ম বুলি কয় এতিয়া প্লাস 10 পজিটিভ 10 টুক আমি কেনেকৈ ৰিপ্ৰেজেন্ট কৰিম just directly 10 or binary equivalent to value আৰু আমি এটা কি কৰিম 8 bit representation লম মানে 8টা বিটত আমি ৰিপ্ৰেজেন্ট কৰিম সো 10 ৰ যদি আমি বাইনারি ফর্ম উলাব লাগে কি কৰিম 2 ৰে ডিভাইড কৰিম ৰিপিটেড ডিভিজন কৰিব লাগিব আৰু ৰিমাইন্ডাৰ পৰা কালেক্ট কৰিব লাগিব So represent কি হ'ব আমি কি কৰো নন ফ্ৰেকশনাল নাম্বাৰৰ ক্ষেত্ৰত বটম টু টপ কালেক্ট কৰো ফ্ৰম লেফট টু ৰাইট লিখিব লাগিব সো বটম টপ কি হ'ব 1010 চাৰিটা বিট কিন্তু মই কৈছো কি যে আমি 8টা বিটেদি ৰিপ্ৰেজেন্ট কৰিম চাৰিটা বিটত ৰিপ্ৰেজেন্ট হৈ গৈছে কিন্তু আমি 8টা বিট ইউজ কৰিম সো আমি এটা কেইটা লাগিব আমাক চাৰিটা বিট এক্সট্ৰা লাগিব আৰু মই কৈছিলো কি যে যদি আমাক এক্সট্রা বিট লাগে আমি এডিশন অফ বিট কি কৰিম 0 কৰিম আমি 0 এড কৰিম কিন্তু কোড কৰিম রাইট সাইডত নকৰো লেফট সাইডত কৰিম সো I already told you that whenever there is a requirement of extra bit in a number then we will add extra 0 to the left of the number as we have already I have already told you that we will represent this plus 10 in 8 bit but we get the number in 4 bits only but we have to represent it in 8 bit so extra 4 bit you need to append but in front of the number not in this part ইয়াতে নহয় ইয়াতে so I mean 0 0 0 0 so we have make it as 8-bit number and the number in the MSB position is 0 আৰু এটো কি ৰিপ্ৰেজেন্ট কৰিছে এটো এটা positive number so 0 means positive and the magnitude is 10 that is plus 10 so plus 10 is represented by this in ones complement so this is plus 10 now যদি আমি minus 10 represent কৰিব লাগে plus 10 তো আমি এটো পালো এতিয়া যদি আমি সেম ম্যাগনিটিউড তো একে আছে 10 এ আমি 10 represent কৰিম কিন্তু আমি নেগেটিভ 10 represent কৰিম মানে minus 10
প্লাস 10 হলে ডাইৰেক্টলি আমি যেটো বাইনাৰি ইকুইভ্যালেন্ট আমি যেটো উলালো বাইনাৰি ভ্যালুটো হেতু ডাইৰেক্টলি লিখি দিলো এটো ট্ৰু ফর্ম বুলি কয় দিস ইজ কল্ড ট্ৰু ফর্ম এতিয়া যেতিয়া নেকি আমি -10 উলাম -10 উলালে ওয়ান্স কমপ্লিমেন্ট অফ কি হ'ব যেটো পজিটিভ প্লাস 10 ৰ যেটো ভ্যালু এই ভ্যালু বিলা আমি কি কৰিম কমপ্লিমেন্ট কৰিম মানে 0 to 1 কৰি দিম 1 to 0 কৰি দিম সো এটা -10 মানে কি হ'ব ইয়াৰ পৰা আৰম্ভ কৰো সো 0 আছে আমি এটা কি লিখিম 1 লিখিম 1 আছে 0 লিখিম 0 আছে 1 আছে 1 লিখিম 1 আছে 0 লিখিম আৰু এটা চাৰিটা 0 আছে নহয় চাৰিটা 1 হৈ যাব সো -10 মানে কি এইটো this will be the binary equivalent of -10 and how we get this number by complementing each binary bit from the +10 positive number to 10 এ আছে পজিটিভত যিখিনি আমি পাইছিলো বিট হেকিটা আমি চেঞ্জ কৰি দিম অল্টাৰ কৰি দিম 0 to 1 কৰি দিম 1 to 0 কৰি দিম তেতিয়া আমি -10 পাই যাম সো ইয়াতে সোৱা this is the MSB position MSB position is 1 1 means what MSB position is used to represent sign so 1 means what negative so this is a negative number and this is what magnitude so in negative number this represents -10 in positive number this represents 10 positive 10 and this negative in negative ones complement this represent -10 so our example hole clear hobo say jodi moi kau find represent -5 in one's complement -5 to ami one's complement represent koribo lage then how do we will get so first you need to know the +5 positive 5 to le lobo lage jetia niki amak koy je -5 to represent koribo lage one's complement tetia ami ki korim prothomote positive 5 to ulai lom positive 5 or value to eta positive or represent korile ki hobo true value to likhim so 5 to directly ami complete korim so 2 1 0 1 so I mean bottom to top likhim 101 so 101 etu ami ki korim suppose 8 bit represent korim 1 2 3 তিনিটা বিট আছে পাঁচটা বিট আমি এড কৰিব লাগিব বট লেফট সাইডত কি এড কৰিম 0 এড কৰিম এড কৰিলে হলে 0 এড কৰিব লাগিব so we need to add 5 zeros to the left of the number as it lacks 5 digits to make it 8 digit so 1 2 3 4 5 now it is of 8 bit this represents this 0 represents positive plus and other 7 bits represent the number 5 now we will represent -5 our question is to represent -5 so -5 will be what alter all the digits all the bits of +5 then it will automatically convert it to -5 so this 0 0 0 0 0 all 5 will be altered to 1 1 1 1 1 this 1 will be converted to 0 this 0 will be converted to 1 this 1 will be converted to 0 so ami gote gita bit koilu ki koilu ulutai dilu 0 to 1 koilu 1 gita 0 koilu so yata MSB position to ki hoy gol 1 hoy gol 1 mane ki sign bit 1 mane negative number so it is a negative number and ei jikhini ki magnitude etu ki bujabo -5 bujabo এইখিনি ম্যাগনিটিউড কি বুজাইছিলে +5 এইখিনি কি বুজাবো -5 বুজাবো so I think it clear hoise so I think all of you have understood this one aru ketaman question nije practice korile
তোমালোকৰ ক্লিয়াৰ হৈ যাব পিছত দিম মই এনেকুৱা ধৰণৰ কুৱেশ্যন কিছুমান মই কুৱেশ্যন এনসাৰ সিৰিজত মই কিছুমান আপলোড কৰিম তোমালোকৰ প্ৰেক্টিছৰ কাৰণে representation is 2's complement representation এতিয়া 2's complement representation তো কি হয় 1's complement পালো 1's complement মানে কি যেটো নাম্বাৰ বাইনাৰি ফৰ্ম থাকিব আমাৰ পজিটিভৰ হেতু আমি নেগেটিভত কি কৰো অল্টাৰ কৰি দিও 0 বোৰ 1 কৰি দিও 1 বোৰ 0 কৰি দিও তো 2's complement কি হ'ব যেটো আমি 1's complement পাম সেই 1's complemenটৰ লগত 1 এড কৰিম 1 এড কৰি যেটো ৰিজাল্ট পাম হেতু আমাৰ 2's complement হয় সে এটা एग्जांपल ল 1011 এটো হল আমাৰ নাম্বাৰ ঠিক আছে সো এটো যদি আমি 1's complement কৰিব লাগে সে find the 1's complement of this number so মই এনেকৈ লিখিছো 1's complement 1's complement will be কি কৰো we alter once all the bits we make 1 to 0 and 0 to 1 আমি কি কৰো 1 to 0 কৰো 0 to 1 কৰো 0 0 so this is 1's complement of this number to find 2's complement we will add 1 with this আমি এটো লগত 1's complementৰ লগত এটা 1 এড কৰিম so 2's complement to পঢ়াৰ আগতে আমি এডিশন রুল খিনি জানিব লাগিব বাইনাৰি বাইনাৰি এডিশনত কি হয় 0 plus 0 is 0 0 plus 1 is 1 1 plus 0 is 1 1 plus 0 is 1 0 this one is called carry 1 1 1 1 plus 1 will be 1 plus 1 0 0 plus 1 1 and 1 carry তিনটা 1 প্লাস কৰিলে আমি 1 1 পাও 0 0 0 হয় 0 1 1 হয় 1 0 1 হয় 1 1 1 0 হয় সো এই রুলখিনি আমি এটা এপ্লাই কৰিম সো আমি কি কৰিম 1 টো এড কৰিম ইয়াৰ লগত 1 0 1 0 টো আহি যাব 1 টো আহি যাব 0 টো আহি যাব সো the 2's complement will be this one so this is 0101 is the 2's complement of the number 1011 so a2 01012 1011 or 2's complement কেনেকৈ পালো প্ৰথমতে আমি নাম্বাৰটোৰ যেটো নাম্বাৰ দিয়া থাকিব আমাক সেই নাম্বাৰটো 1's complement উলাই ললো 1's complementৰ লগত 1 এড কৰিম using this rule 0 লগত 0 এড কৰিলে 0 হয় 0 লগত 1 এড কৰিলে 1 হয় 1 ৰ লগত 0 এড কৰিলে 1 হয় 1 ৰ লগত 1 এড কৰিলে 1 0 হয় তিনিটা 1 এড কৰিলে 1 1 হয় যেটো লেফট দুটা বিট এড কৰিলে এটা বিটে হ'ব এনসাৰ যেটো লগত এক্সট্ৰা বিট থাকে হেতু আমি কেৰি বুলি কওঁ হেতু নেক্সট বিটটো লগত এড হয় আমি সাম পিছত এডিশনত সো বাইনাৰি এডিশনৰ এখিনি রুল মনত ৰাখিব লাগিব you need to remember these rules four rules mainly this and this is we got this one from these four major rules so let's take one example say represent -13 in 2's complement বিশেষকৈ আমি যেতিয়া নেকি 1's complement 2's যেটো নেকি representation ইউজ কৰো representation to actually
ইউজ কৰে মাইনাস মানে নেগেটিভ নাম্বাৰৰ ক্ষেত্ৰত পজিটিভ নাম্বাৰ হলে কোনো প্ৰবলেম নাথাকে কাৰণ কি পজিটিভ নাম্বাৰটো ৰিপ্ৰেজেন্ট কৰিব লাগিলে আমি জাস্ট ট্ৰু ভ্যালুটো ললে যিকোনো এটা ৰিপ্ৰেজেন্টেচনলে ট্ৰু ভ্যালুটো ল'ব লাগে ট্ৰু ভ্যালু মানে ডাইৰেক্টলি যেটো আমি 2 ৰে ডিভাইড কৰি যেটো ভ্যালু পাম সেইটো ট্ৰু ভ্যালু বুলি কয় সেই ট্ৰু ভ্যালুটো বহাই দিলে মানে এটা পজিটিভ নাম্বাৰ হৈ যাব নেগেটিভ নাম্বাৰৰ ক্ষেত্ৰত আমাৰ প্ৰবলেম হয় যেটো নেকি সাইনটো আমাৰ 1 হৈ যায় সো সাইনটো 1 কৰিব লাগিলে আমি কি কৰিব লাগে ৰিপ্ৰেজেন্টেচনটো 1's কমপ্লিমেন্ট তাত 2's কমপ্লিমেন্ট এনেকে ইউজ কৰিব লাগে সো একচুয়ালি এই 2's কমপ্লিমেন্ট বা 1's কমপ্লিমেন্ট এইবোৰ যে ইউজ কৰে এটো একচুয়ালি মেইনলি নেগেটিভ নাম্বাৰ ৰিপ্ৰেজেন্ট ইউজ কৰে নেগেটিভ নাম্বাৰবোৰ কম্পিউটাৰ ৰিপ্ৰেজেন্ট কৰাৰ কাৰণে ইউজ কৰে সো দিস 1's কমপ্লিমেন্ট ৰিপ্ৰেজেন্টেশন 2's কমপ্লিমেন্ট ৰিপ্ৰেজেন্টেশন are used actually to represent mainly to represent the negative numbers in computer so in order to represent minus 13 we have to first compute its positive value that is plus 13 we have to first find out so in order to represent positive number plus we can directly write that true value we can find out by following the procedure so we got what 1101 so 1101 so we will represent this number again in 8 bit I mean 8 bit represent korim kintu ase keta 6 bit so we need to append 4 more zeros to the left of the number side as 0 add koribo lagibo to make it 8 bit 0 so 0 means positive number so plus so this is the binary true form of positive 13 plus 13 now how to represent minus 13 so minus 13 or karone ki koribo lagibo first we have to find the ones complement of plus 13 ones complement ulale ki hobo etu hol plus 13 or ones complement ki hobo bit keta khola dile hol 0 to 1 hoy jabo etu 0 1 hoy jabo 0 1 hoy jabo 0 1 hoy jabo 1 will become 0 1 will become 0 this 0 will become 1 0 1 0 1 0 1 this 1 will become 0 1 will become 0 0 will become 1 1 will become 0 this is the ones complement with this ones complement we have to add what 1 আমি 1 add কৰি দিম so 1 0 কি হ'ব ৰিকল কৰা টেবুলখন 0 আৰু 1 add কৰিলে কি পাম 1 পাম আৰু add কৰিবলগীয়া নাই ডাইৰেক্ট যেটো ভ্যালু আছে পাতি দিলে হ'ল 1 to আহি যাব এটা 0 আহি যাব 0 1 so this is the minus 13 as the most significant bit MSB bit is 1 that represents the minus number negative and other 8 bits 7 bits will represent the number 13 in case of 2's complement representation so minus 13 means this one so I think বস্তুখিনি ক্লিয়াৰ হৈছে আৰু যদিও কিবা কাৰণ ক্লিয়াৰ হোৱা নাই আমালোকে তোমালোকে হেৰি কৰিবা কোৱেশ্চনবোৰ প্ৰেৰণ কৰিবা কুৱেৰি প্ৰেৰণ কৰিবা আমি আৰু ভিডিও লাগে যদি কমেন্ট কৰিবা এটোৰ ওপৰত আমি আৰু ভিডিও বনাই যেটো প্ৰপিকতে তোমালোকে ভাবা যে আৰু ক্লিয়াৰ হ'ব লাগে বস্তুখিনি বা আৰু জানিব বিচাৰা তেতিয়া আমাক লৈ প্ৰেৰণ কৰিবা কোৱেশ্চন বা কুৱেৰি প্ৰেৰণ কৰিবা বা কমেন্ট কৰিবা ভিডিও বিলাকত তেতিয়া আমি গম পাম যে আৰু যদি ভিডিও লাগে আমি ভিডিও টিউটোৰিয়েলছবোৰ বনাই তোমালোকৰ কাৰণে আগবঢ়াম সো binary representation of integer binary representation এই তিনিটাই হয় একচুয়ালি সো আজি ভিডিওটো এইখিনিতে সামৰিছো আৰু যদি কিবা কোৱেশ্চন থাকে তোমালোকে আমালৈ প্ৰেৰণ কৰিবা